ইয়েৰ বা ইয়েৰ পেইন ম'ষ্ট কমন বাচ্ছাৰ ক্ষেত্ৰত ইনফেকশ্যনৰ কাৰণে হয় আৰু কি ধৰণৰ ইনফেকচন সেইটো হয় মিডিল ইয়েৰ ইনফেকশ্যন চ' যদি একদম শ্বৰ্টকে কওঁ মই আমাৰ ইয়েৰৰ তিনিটা ভাগ আছে আউটাৰ ইয়েৰ মিডিল ইয়েৰ আৰু ইনাৰ ইয়েৰ ত' মিডিল ইয়েৰ যোনটো আছে সেইটো কানেক্টেড থাকে ন'জ আৰু থ্ৰ'টৰ লগত ত' যিকোনো ইনফেকশ্যন আমাৰ ন'জৰ ইনফেকশ্যন বা থ্ৰ'টৰ ইনফেকশ্যন ইজিলি কাণলৈকে স্প্ৰেড হয় আৰু স্পেচিফিকেলি বাচ্ছাৰ বেছি আৰু সেইটো কাৰণে ইহঁতে কাণৰ যেতিয়া মিডল ইয়েৰ ইনফেকশ্যন হয় যোনটো একিউট অটাইটিচ মিডিয়া বুলি কয় ত' সেই ইনফেকচনটো হ'লে বাচ্ছাৰ খুব পেইন হয় আৰু সেই পেইনটো অলমষ্ট ইনটলাৰেবল পেইন প্ৰেজেণ্ট কৰিব পাৰে ডেট ইজ দা মষ্ট কমন কজ তাৰপিছত মই কলো আউটাৰ ইয়াৰ থাকে আমাৰ চ' আউটাৰ ইয়েৰ যদি চাপ'জ ইনফেকশ্য়ন হৈছে তেনেকে খুব ক্লিনিং কৰিছে কোনোবা মাকে খুব ক্লিনিং কৰিলে বা কোনোবাই খুব ক্লিনিং কৰিলে বাচ্ছাটো ভেক্সখিনি বা কণামাকুৰি খিনি ত' সেই ক্লিনিং কৰাৰ সময়ত ইঞ্জুৰি হ'ব পাৰে আৰু ইনফেকচনো হ'ব পাৰে অটাইটিন্টেচন আহিব পাৰে কাণৰ বিষ আৰু ফাংগেল ইনফেকচন কমন হয় ফাংগল ইনফেকচনটো হ'ব পাৰে সেইটো আউটাৰ ইয়াৰৰ ইনশ্যন হয় তাৰপিছত ডুব পাই পেলাই চাপ'জ এইখিনিতে ডুব পালে ত' যোনটো পিন্না হয় আমাৰ সেইটো আউটাৰ ইয়াৰৰ পিন্না পাৰ্টটো ত' সেইটো পেৰিকনড্ৰাইটিচ বুলি কওঁ এই পিন্ধাটো যদি ইনফেকচন হয় সেইটো খুব পেইনফুল হ'ব পাৰে ত' কাণৰ বিষ এইকেইটা খুব কমন কজ হয় আৰু থাকে ৰেফাৰ্ড কজ কিছুমান থাকে যেনেকে কাণত একজেক্টলি পেথলজিটো নাই কিন্তু ধৰা টু টেক হৈছে বা পেৰিঞ্জাইটিচ হৈছে ত' গিলোতে পেইন হৈছে কাণৰ ফালে বা দাঁতৰ বিষটো কাণলৈকে স্প্ৰেড হৈছে পেইনটো ত' তেনেকে কাণৰ বিষ প্ৰেজেণ্ট কৰিব পাৰে বাচ্ছা এইকেইটা কমন কজেছ হয় ধৰা আদাৰ কজেচটো বাট এইকেইটা কম

ডেফিনেটলি এটা কশ্যন এটা ৱাৰেণ্ট হৈ যায় মাকে সন্দেহ এটা হয় কি কান্দু চুই চুই কান্দি আছে আৰু ডাঙৰ বাচ্ছাবিলাকে তো ডেফিনেটলি ইয়াৰ পেইন বুলিয়ে প্ৰেজেণ্ট কৰে খুব পেইন হোৱা বুলিয়ে আহে আমাৰ তাতে তেনেকে সেইটো প্ৰেজেণ্টেশ্যনটোৰ কথা কৈছা ৰাইট আৰু যদি ডায়গনচিছ কৰিব যাওঁ এতিয়া ইয়াৰ পেইনটো কিহৰ কাৰণে হৈছে এতিয়া সেইটো মিডল ইয়াৰৰ ইনফেকশ্যনৰ কাৰণে হৈছে নে আউটাৰ ইয়াৰৰ ইনফেকশ্যনৰ কাৰণে হৈছে কৰোঁ আমি অট'স্কি কৰোঁ বা এনডস্কপি কৰো চালে এনডস্কি বা অট'স্কি কৰি পেলাই আমি পৰ্দাখন দেখা পাওঁ পৰ্দাখন যদি মিডিল ইয়াৰৰ ইনচন হয় যোনটো কৈছো তেতিয়া কাণৰ পৰ্দাখন খুব ৰঙা পৰি থাকে আৰু ফুলিও থাকিব পাৰে বেছি যদি ইনফেকচন থাকে আৰু বাহিৰৰ ধৰা মই যোনটো কৈছো ইঞ্জুৰি ত' তাতে ফুলি থকা পাব পাৰো ফাংগাল ইনফেকশ্যনৰ ক্ষেত্ৰত আমি ফাংগাছখিনিয়ে দেখোঁ ডাইৰেক্টলি ঠিক আছে পাছ থাকিব পাৰে তো তেনেকুৱা প্ৰেজেণ্টেশ্যনত আমি গম পাই যাওঁ কোনটো মানে এৰিয়াৰ ইনফেকশ্যনটো হৈছে ইয়াৰ পেইনটো এটা হয় কাণৰ কাণৰে এটা প্ৰব্লেমৰ কাৰণে ইয়ৰেক হৈছে যোনটো মিডল ইয়াৰ বা আউটাৰ ইয়াৰৰ ইনফেকশ্যনৰ কাৰণে হৈছে আৰু এটা থাকে তোমাৰ কাণৰ বিষ হৈছে কিন্তু বেলেগ এটা জাগাত প্ৰব্লেম হৈছে যোনটো মই ক'লো ফেৰেচ হলেও কাণৰ বিষ প্ৰেণ্টেশ্যন হ'ব পাৰে টু টেক হলেও কাণৰ বিষ প্ৰে বাচ্ছাৰ ক্ষেত্ৰত এইবোৰ কমন হয় এডাল আৰু কিছুমান মানে আইচবৰ্গ বুলি ক'ব পাৰি মানে বি কেয়াৰফুললি কাণৰ বিষ লৈ প্ৰেজেণ্ট কৰিছে আৰু একো নাই আমি চব চেকআপ কৰিছো একো নাই চ' ইভেন যদি ডিঙিৰ কোনোবা এটা অংগত টিউমাৰ এটা হৈ আছে

আৰু বাকীখিনি চিমটমেটিক মেনেজমেণ্ট চিমটমেটিক মানে ফিভাৰ হৈছে ফিভাৰটোৰ কাৰণে ঔষধ দিব লাগিব পেইন পেইন কিলাৰ বা এণ্টি ইনফ্লেমেটৰী থাকে আৰু আউটাৰ ইয়াৰৰ ইনশ্যনটো যদি চাপ'জ ফুলি আছে ঘাঁহ হৈ আছে তেতিয়া আমাৰ কেতিয়াবা ইয়াৰ পেকিঙৰ দৰকাৰো পৰে ফাণ্ডেল ইনফেকচনত ক্লিনিঙৰ দৰকাৰো পৰে কেতিয়াবা যদি আনট্ৰিটেড থাকে মিডিল ইয়াৰৰ ইনশ্বনে হওক বা আউটাৰ ইয়ৰ ইনফেকচনে হওক যোৱা চান্স এটা কিয় যদি আমি এণ্টিবায় ইগন হৈ গ'ল তেতিয়া মানে কি হয় কাণৰ পৰ্দাখন যোনখন ফুলি আছিলে সেইটো ফুটি যাব পাৰে ফুটি পেলাই পাছ ওলোৱা ষ্টাৰ্ট হ'ব পাৰে আৰু সেই ফুটাটো যদি টাইমলি মেনেজমেণ্ট হৈ যায় তেতিয়াও কনট্ৰল হৈ পেলাই ধুনীয়াকে হিল হৈ যায় কিন্তু যদি টাইমলি মেনেজমেণ্ট নহয় টাইমলি ট্ৰিটমেণ্ট নাপায় তেতিয়া সেই কাণৰ ফুটা যোনটো থাকি যায় সেইটো পাৰ্মানেণ্ট হল হিচাপে থাকি যাব পাৰে কিছুমান ইনফেক্ট ডাঙৰ মানুহ আহ আহে কাণৰ হোল এটা থাকে তেওঁলোকে এনেকা প্ৰেজেণ্টেশ্যন দিয়ে আমাক সৰুতে ইনফেকচন হৈছিলে মনত আছে গম নাপাওঁ কিমান দিনৰ পৰা আছে কিন্তু সৰুতে ইনফেকচন হৈছিলে ত' তেওঁলোকৰ খুব সম্ভৱ সেই ফুটাটো থাকি গল পাৰ্মানেণ্টলি টাইম এণ্ড এগেন ইনফেকশ্যন হৈ থাকে ফুটাটো থাকি যোৱাৰ কাৰণে যদি মানে

বাচা এটাৰ চৰ্দি লাগিলে বা কা হ'ল সেইটো যদি ইমিডিয়েটলিণ্ট পাৰ্টটো যদি সেইখিনি সময়তে কাণলৈকে সেইটো স্প্ৰেড নহয়গৈ চ' সেইটো কাৰণে এটা হ'ল প্ৰিভেনশ্যন অফ কল্ড যদি এলাৰ্জিক হয় বাচ্ছা এটা খুব বেছি নিজে গম পাইছে মাদাৰ বা পেৰেণ্টছে গম পাইছে তেতিয়া প্ৰিভেণ্টিভ মেচাৰ্ছ ফৰ ক'ল্ড আৰু ক'ত যদি হ'ল তেতিয়াহ'লে ইমিডিয়েটলি মেডিকেশ্যন লোৱাটো উচিত যাতে এইটো কাণলৈকে ঘনাই ঘনাই নাযায় ইনফেকচন